নমস্কাৰ মই আপোনালোকলৈ আকৌ দুটা ধুনীয়া পইণ্ট লৈ আহিছোঁ পইণ্টকেইটা মই ক'ম শুনিবচোন প্ৰথম পইণ্টটোতে আনিছিলোঁ যি ব্যক্তিয়ে আটাইতকৈ বেয়া সময় সহ্য কৰে যি ব্যক্তিয়ে আটাইতকৈ বেয়া সময় সহ্য কৰে সেই ব্যক্তিয়ে পৰৱৰ্তীৰ সময়ত উজ্জ্বল ভৱিষ্যত গঢ়ি তোলে কথাষাৰটো একদমেই সঁচা কথা ন আকৌবাৰ কৈ দিছোঁ যি ব্যক্তিয়ে আটাইতকৈ বেয়া সময় সহ্য কৰায় মানে বেয়া সময় যেতিয়া আহিব আমি অধৰ্য হ'ব নালাগিব সহ্য কৰিব লাগিব তেতিয়া কৈছে সেই ব্যক্তিয়ে মানে পিছৰ সময়খিনিত মানে পৰৱৰ্তী সময়খিনিত মানে উজ্জ্বল ভৱিষ্যত গঢ়ি তোলে কথাটো একদমেই সঁচা কথা তাৰ পিছৰ ছেকেণ্ড পইণ্টটো আনিছিলোঁ প্ৰয়োজন হ'লে মানুহে তোমাক ভগৱানৰ দৰে পূজা কৰিব এইটো একদম সাংঘাতিক ধুনীয়া পইণ্টেই মনত ৰাখক প্ৰয়োজন হ'লে ভগৱানে ছৰি প্ৰয়োজন হ'লে মানুহে তোমাক ভগৱানৰ দৰে পূজা কৰিব আৰু শুনিব দেই আৰু প্ৰয়োজন যেতিয়া নহয় তেতিয়া তোমাক কি কেনেকুৱা কৰে জানে শত্ৰুৰ দৰে বদনাম কৰিব এইটো এটা মানুহৰ বহুত বেয়া লক্ষণ্য চব প্ৰয়োজন যেতিয়া হয় তেতিয়া তোমাক একদম উঠি পৰি লাগিব আৰু তোমাক একদম মানে এনেকুৱাকৈ মানে পূজা কৰিব নহয় মানে তুমিহে তুমি কিন্তু যেতিয়া তোমাৰ দৰকাৰ নহ'ব তেতিয়া তোমাক কি কৰে বদনাম গায় যিমান পাৰে তোমাৰ বেয়া অৱগুণবোৰ গাব চেষ্টা কৰে হয়নে এইটো আচলতে বেয়া কথা মানুহে এইটো কৰিব নালাগে মই ভাবোঁ সেইকাৰণে যে প্ৰয়োজনৰ সময়তহে লাগিব বা বা প্ৰয়োজন যেতিয়া নহয় তেতিয়া নালাগিব সেইটো কথা নহয় মানুহক কেতিয়া কোনখিনি সময়ত কাক লাগি যাব কোনো গম নাপায় সেইকাৰণে মই এটা কথা ভাবোঁ সকলোৰে লগত সদ্ভাৱ সন্মান মৰম চেনেহেৰে আমি থাকিব লাগে ন এইকেইটাই আছিল আজি ধুনীয়া পইণ্ট